নমস্কাৰ ৰাজ্যখনৰ এখন গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ ভিত্ত সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে যিসকল মানুহে পি এম কিষাণ আঁচনিৰ জৰিয়তে টকা লাভ কৰি আছে তেওঁলোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে আপোনালোকে যদি পি এম কিষাণ আঁচনিৰ জৰিয়তে প্ৰত্যেক বছৰতে 6000 টকা লাভ কৰি আছে নাইবা আপোনালোকে যদি 4 নাইবা 5 নাইবা 7 নাইবা 8 কিস্তিৰ টকা ইতিমধ্যে 2000 লাভ কৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে জানিব পাৰিব বন্ধুসকল এইবাৰ আপোনালোকে দুটা ইনষ্টলমেণ্টৰ টকা অৰ্থাৎ 2000 টকা একেলগে লাভ কৰিব কোনসকল মানুহে এই টকাসমূহ লাভ কৰিব অৰ্থাৎ কোনসকল কৃষকে 4000 টকা লাভ কৰিব এই ভিডিঅ'টোৰ মাধ্যমত জনাম লগতে আপোনালোকে কিমান তাৰিখে টকাসমূহ লাভ কৰিব এইটো সঁচা নে মিছা এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে জানিব পাৰিব আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু যদি আপুনি অনলাইন ফুটছাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়াই লাইক কৰিব তো বলক আজিৰ ভিডিঅ'টো যিসকল কৃষক আছে তেওঁলোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটো আহিছে পি এম কিষাণ আঁচনিৰ জৰিয়তে এইবাৰ আপোনালোকে 4000 টকা একেলগে লাভ কৰিব অৰ্থাৎ দুটা ইনষ্টলমেণ্টৰ টকা আপোনালোকৰ বেংক একাউণ্টত একেলগে সোমাব কিন্তু কোনসকল কৃষকৰ বেংক একাউণ্টত এই 4000 টকা সোমাব লগতে কোনসকল কৃষকৰ বেংক একাউণ্টত 2000 টকা সোমাব সবিশেষ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব বন্ধুসকল আপোনালোকৰ নিশ্চয় মনত আছে যে কেন্দ্ৰীয় চৰকাৰে পি এম কিষাণ আঁচনিৰ টকা অৰ্থাৎ 8ম আৰু 9ম ইনষ্টলমেণ্টৰ টকা কেন্দ্ৰীয় চৰকাৰে 9 আগষ্ট তাৰিখে মুকলি কৰি দিছিলে আপোনালোকৰ বেংক একাউণ্টত যদি আপোনালোকৰ বেংক একাউণ্টত 9 আগষ্ট তাৰিখে টকা সোমোৱা নাই তেনেহলে আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে আপোনালোকে একেলগে দুটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিব অৰ্থাৎ এইবাৰ আপোনালোকে 9ম আৰু 10ম ইনষ্টলমেণ্টৰ টকা লাভ কৰিব যিসকল মানুহে 8ম কিস্তিলৈকে পোৱা নাই তেওঁলোকে 8ম আৰু 9ম ইনষ্টলমেণ্টৰ টকা লাভ কৰিব অৰ্থাৎ মুঠতে আপোনালোকে দুটা ইনষ্টলমেণ্টৰ 4000 টকা একেলগে লাভ কৰিব কিন্তু ইয়াতে অলপ টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে বন্ধুসকল আপোনালোকে নিশ্চয় জানে যে কেন্দ্ৰীয় চৰকাৰে পি এম কিষাণ আঁচনিক লৈ ডাঙৰ কেলেংকাৰী হৈছিলে যাৰ ফলত কেন্দ্ৰীয় চৰকাৰ লগতে অসম চৰকাৰ মিলি আপোনালোকৰ যি ডকুমেণ্ট ভেৰিফিকেশ্যন আছে সেই ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাম কমপ্লিট কৰিব দিছিলে আৰু যদি আপোনালোকৰ এই ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামটো কমপ্লিট হৈছে নাইবা আপোনালোকে যদি ছাবমিট কৰিছে তেনেহ'লেহে এইবাৰ আপোনালোকে 4000 টকা লাভ কৰিব লগতে যিসকল মানুহে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰা নাই তেওঁলোকে এইবাৰ 1 টকাও লাভ নকৰে বন্ধুসকল আপোনালোকে নিশ্চয় জানে যে অসমত ডকুমেণ্ট ভেৰিফিকেশ্যন হৈছে আৰু আপোনালোকেও কৰিছে আৰু কেইটা ভিডিঅ'ৰ মাধ্যমত আপোনালোকক জনাইছিলোঁ যে আজি ডকুমেণ্ট ভেৰিফিকেশ্যন আছে কালি ডকুমেণ্ট ভেৰিফিকেশ্যন আছে ভিডিঅ' যদি আপোনালোকে চাইছিলে তেনেহ'লে আপোনালোকে নিশ্চয় জানে যে অসমত ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাম চলি আছিলে বন্ধুসকল এতিয়া কিন্তু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামটো কমপ্লিট হৈছে বন্ধুসকল যদি আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কামটো কমপ্লিট হৈছে তেনেহলে এবাৰ আপোনালোকে নিশ্চয় 4000 টকা লাভ কৰিব লগতে 9 আগষ্ট তাৰিখে যিসকল মানুহে পি এম কিষাণ আঁচনিৰ জৰিয়তে 2000 টকা লাভ কৰিছিলে তেওঁলোকে এইবাৰ মাত্ৰ এটা ইনষ্টলমেণ্টত 2000 টকা লাভ কৰিব বন্ধুসকল যদি আপোনালোকে 9 আগষ্ট তাৰিখে টকা লাভ কৰিছিলে তেনেহলে আপোনালোকৰ বেংক একাউণ্টত 9ম কিস্তি নাইবা 10ম কিস্তিৰ টকা সোমাব অৰ্থাৎ এটা ইনষ্টলমেণ্টৰ টকা সোমাব আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে লগতে আপোনালোকৰ বেংক একাউণ্টত কিমান তাৰিখে এই টকাসমূহ কেন্দ্ৰীয় চৰকাৰে মুকলি কৰি দিব বন্ধুসকল মিডিয়া ৰিপৰ্ট অনুসৰি আপোনালোকৰ বেংক একাউণ্টত 15 ডিচেম্বৰৰ পৰা পি এম কিষাণ আঁচনিৰ জৰিয়তে পুনৰবাৰ 4000 লগতে 2000 টকা সোমাব আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এখন হিন্দী নিউজ পেপাৰত এই কথাখিনি প্ৰকাশ কৰিছে যে আপোনালোকৰ বেংক একাউণ্টত 15 ডিচেম্বৰ তাৰিখে পুনৰবাৰ টকা মুকলি কৰি দিব কেন্দ্ৰীয় চৰকাৰে 10ম ইনষ্টলমেণ্টৰ টকা অৰ্থাৎ 10 নম্বৰ কিস্তিৰ টকা আপোনালোকৰ বেংক একাউণ্টত 15 ডিচেম্বৰ তাৰিখে মুকলি কৰি দিব হয়তো এই তাৰিখত দিব নোৱাৰে নাইবা অন্য তাৰিখতো দিব পাৰে বন্ধুসকল এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক ইমানেই জনাব পাৰিলোঁ যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে লাইক কৰিব লগতে আপোনালোকে কিমান কেইটা ইনষ্টলমেণ্টৰ টকা লাভ কৰিছে লাইক আপোনালোকৰ কি ষ্টেটাছ দেখুৱাই আছে সেইটো আপোনালোকে কমেণ্ট কৰি জনাব লগতে কোনটো ডিষ্ট্ৰিক্টৰ পৰা এই ভিডিঅ'টো চাইছে সেয়াও আপোনালোকে কমেণ্ট কৰি জনাব তো ভিডিঅ'টোত ইমানেই আছিলে ভাল পালে লাইক কৰিব পুনৰ লগ পাই ৰাখিলে আজিলৈ বাই।